এভৰিৱান আপোনালোক সকলোকে মই অন্য এটা ভিডিঅ'লৈ স্বাগতম। তো আজিৰ ভিডিঅ'টো এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ। আজি মানে আমাৰ ঘৰলৈ এটা নতুন বস্তু আনিছে, তো ভাবিলোঁ আপোনালোককো দেখাওঁ। ব'লক কিনো বস্তু চাই লওঁগৈ। এয়া আমাৰ বস্তুটো পাই গৈছেহি আৰু আমাৰ পাপা আৰু হাজবেণ্ডে খুলি আছে। বস্তুটো হৈছে ৱাশ্বিং মেচিন, এইটো যিটো অট'মেটিকে চফ হৈ থাকে। তো ব'লক চাই লওঁ একবাৰ। এতিয়া খোল খাইছেহে। মেচিন হয় যিটো মই জীৱনত প্ৰথমবাৰ এবাৰ চলোৱা নাই এতিয়ালৈকে। ৱাশ্বিং মেচিনটো ইউজ কৰাত আপোনালোককো এবাৰ দেখাওঁ। এইবিলাক এতিয়া মানে ধুব লৈছোঁ। ৱাশ্বিং মেচিন এতিয়া কাপোৰখিনি ভৰাই দিছোঁ, কেনেকুৱা ধুই দিয়ে আপোনালোকক দেখাম বাৰু। তো আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। এই মেচিনটোত সকলোবিলাক কাম নিজে হৈ থাকে। ইয়াতে মাত্ৰ শুকান কাপোৰখিনি আপুনি দি দিলে হৈ যায়। ইয়াতে চাৰ্ফ দি দিব লাগে, নিজে যিমানটো পাই লয় ইয়াতে বক্সত ভৰাই দিলে হৈ যায়। ইয়াতে চাৰ্ফ ভৰাই দিলোঁ, এতিয়া শুকান কাপোৰখিনি দি দিলোঁ। ইয়াতে তাৰমানে চব নিজে হৈ থাকে। পানী পাইপডাল ওপৰডাল পাইপডাল দি নিজে পানী আহে আৰু ধুই পিনি তলৰ পাইপডালেদি উলিয়াই দিয়ে। এয়া আমি এতিয়া মেচিনটো ষ্টাৰ্ট কৰিম। দেখিবলৈ পাব যে পানী আহি যাব। এতিয়া এয়া পানী আহি গৈছে। এই পাইপডালেদি সকলো লেতেৰা পানীখিনি ওলাই যায়। এডাল পাইপডাল দেখিছে, ইয়াৰ লেতেৰা পানীখিনি এইফালে উলিয়াই দিছে আৰু ইয়াতে এইফালে দেখিছে পানীখিনি পঠিয়াই দিছে লেতেৰা পানীখিনি। আৰু এই ওপৰ পাইপডাল যে দেখিছে, এই পাইপডালেদি আকৌ পানী ল'ব। কাপোৰখিনি নোহোৱা হৈ গ'ল যে চাইডে লাগি আছে। এয়া আমাৰ কাপোৰ ধোৱা হৈ গৈছে মেচিনত। হৈ গয়া কাপোৰ ধোৱা হৈ গ'লে না এইটো মেচিনটো অট'মেটিক বন্ধ হৈ যায় আৰু মিউজিক বাজে পুৰা। কাপোৰবিলাক যে ধুনীয়াকৈ শুকুৱাই দিছে, মাত্ৰ অলপে ভিজা হৈ আছে। তাকো ফেনৰ বতাহত দিলেই ভালদৰে শুকাই যাব। ভিডিঅ'টো তেন্তে ইমানতে সামৰণি মাৰিছোঁ। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। এণ্ড লগতে থকা বেল আইকনটো প্লিজ প্ৰেছ কৰি দিব। এণ্ড অন্য এটা ভিডিঅ'ত লগ পাই আছোঁ, তেতিয়ালৈ বাই।